কেছ যিমানে পাক লগা নহওক কিয়, মই এনেকুৱা মেনেজ দিম নহয়, চব পাক ফুল খাই যাব। মানে কি বস্তু অপুইটো, একো এটা যদি প্লেনিঙে কৰিব নোৱাৰো, লগত আহিছ কিয়? গৈ আছোতো, গৈ আছোতো, গৈ আছে, সি গৈ আছে বোলো, কথাতেই কটা যায়, কথাতেই টকা পায়। বকুল তলৰ আদালত আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত।